পাপৰিছক আমি ইতিমধ্যে ভিতৰৰ যি পৰিৱেশ সেই ভিতৰৰ পৰিৱেশটো দেখালোঁ। গতিকে মই প্ৰথমে ইয়াৰ যিটো বাহিৰৰ পৰিৱেশ মই প্ৰথমে সেই বাহিৰৰ পৰিৱেশটো দেখালোঁ। মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যিসকল বাহন লৈ আহিছে যিসকল লোকে বাহন লৈ আহিছে এইসকল পুৰোহিতে খুব সুন্দৰভাৱে পূজা কৰিছে। এই মুহূৰ্তত দেখাইছোঁ সেই দৃশ্যটো খুব এটা সুন্দৰ দৃশ্য। মন্দিৰ ভাগৰ এয়া বাহিৰৰ দৃশ্য। খুব সুন্দৰভাৱে সকলো লোকে ইয়াত শৃংখলাবদ্ধভাৱে বাহনসমূহ ৰখাই দিয়া হৈছে আৰু সকলো লোকে যিসকল পুৰোহিত আছে সেই পুৰোহিতসকলে ঢাক ঢোল বজায় তাল বজাই খুব সুন্দৰভাৱে ইয়াতে পূজা কৰিছে। গতিকে মই অকণমান কথাও পাতিম পুৰোহিতসকলৰ সৈতে মই অকণ কথাও পাতিম। তাৰ সমান্তৰালভাৱে ঢোল মই ঢোলো দেখিব পাইছোঁ অকণমান এই মুহূৰ্তত তেওঁলোক বিভিন্ন প্ৰান্তৰ পৰা আহিছে বিশেষকৈ নলবাৰী বা এইসকল বিশেষকৈ লোকসকল আহিছে এইসকল পুৰোহিতসকল আহিছে। গতিকে খুব সুন্দৰভাৱে বাহিৰত এটা উখল মাখল পৰিৱেশ বুলি ক'ব পাৰি আৰু বিশ্বকৰ্মা পূজাৰ লগত এই সংগতি ৰাখি খুব সুন্দৰভাৱে এই আয়োজন কৰা হৈছে। মই অকণমান কথাও পাতিম আপোনালোক ক'ৰ পৰা আহিছে কামাখ্যাৰ পৰা কামাখ্যাৰ পৰা আহিছে আপোনালোক প্ৰত্যেকবাৰ আহে মন্দিৰ প্ৰত্যেকবাৰে আহোঁ আৰু প্ৰত্যেকখন বাহনতে আপোনালোকে পূজা দিছে হয় প্ৰত্যেক বাহনতে পূজা কৰোঁ আমি পূজা কৰোঁ বিনিময়ত যি দিয়ে দিয়ে আৰু আমাৰ কোনো ধৰা বান্ধা হেৰি নাই সেইটোৱে আৰু যথেষ্ট মানুহ আহিছে বৰ্তমান কুঁৱাৰে পৰা আছে ইয়াতে এই সাতটামান বজাৰ পৰা আছোঁ আৰু হয় খুব সুন্দৰভাৱে ঢোল বজাইছে তাল বজাইছে হয় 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 এনেকৈ প্ৰত্যেক বছৰে পূজা হয় ইয়াতে পূজা কৰে চবেই সামূহিকভাৱে আৰু এইটোৱে বিশ্বকৰ্মা পূজাৰ মন্দিৰ ইয়াত বেলেগত নাই আৰু কোনো সেইকাৰণে মানুহ বেছি হয় ইয়াতে পাপৰি মই বাহিৰৰ পৰিৱেশটো দেখালোঁ খুব সুন্দৰ এটা পৰিৱেশ আৰু এই মুহূৰ্তত মই অকণমান ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম। মন্দিৰৰ যি আচলতে মূল মন্দিৰ ভাগৰ ভিতৰ ভাগলৈ মই এতিয়া যাবলৈ চেষ্টা কৰিম আৰু বাহিৰৰ যিহেতু পৰিৱেশটো দেখাইছোঁ খুব শৃংখলাবদ্ধভাৱে তেওঁলোকে প্ৰতিখন বাহনকে তেওঁলোকে পূজা কৰিছে আৰু প্ৰত্যেকজন লোকে ইয়াত খুব সুন্দৰভাৱে ৰখিছে আৰু নিজৰ একোখন যিখন বাহন লৈ আহিছে লাগিলে দুচকীয়া হওক বা চাৰিচকীয়া হওক সকলো লোকে নিজৰ বাহনখন নিজৰ মৰমৰ বাহনখন সকলো লোকে পূজা দিয়াত ব্যস্ত হৈ পৰিছে আৰু এয়া মন্দিৰৰ বাহিৰ ভাগৰ দৃশ্য। খুব সুন্দৰভাৱে ইয়াত চাকি দিয়াৰ ব্যৱস্থা কৰা হৈছে ধূপ লগোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু মন্দিৰৰ বাহিৰ ভাগৰ দৃশ্য দেখাইছোঁ আৰু সময় যিমানেই বাগৰিছে ইয়াতে মানুহৰ সংখ্যা কিন্তু সিমানেই বাঢ়িছে। গতিকে পূজাৰ বাহিৰৰ দৃশ্যটো এয়া। গতিকে মই অকণমান ভিতৰ ভাগলৈ যাম ভিতৰ ভাগত গৈ অকণমান মানুহৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছোঁ এইটোৱে যিহেতু অসমৰ প্ৰথমটো বিশ্বকৰ্মা মন্দিৰ 1965 চনতে এই মন্দিৰভাগ নিৰ্মাণ কৰা হৈছিল আৰু এই মন্দিৰভাগক লৈ যথেষ্ট বিশ্বাস আছে জনবিশ্বাস আছে আৰু সেই জনবিশ্বাস অনুসৰি ইয়াত সকলো লোক ওলাই আহিছে আৰু এই মুহূৰ্তত মই মন্দিৰৰ যি বাহিৰৰ দৃশ্য সেই দৃশ্যটো মই পোনপটীয়াকৈ ND24 দৰ্শকসকলক মই দেখাবলৈ চেষ্টা কৰিছোঁ আৰু খুব সুন্দৰভাৱে ইয়াত সকলো লোকে শাৰী পাতিছে শাৰী পাতি নিজৰ ধূপ দীপ নৈবদ্যৰে খুব সুন্দৰভাৱে তেওঁলোক মন্দিৰৰ ভিতৰ ভাগলৈ গৈছে আৰু এই মুহূৰ্তত মই যিহেতু বিশ্বকৰ্মা মন্দিৰৰ পৰা যি কামাখ্যা গেটৰ বিশ্বকৰ্মা মন্দিৰৰ পৰা সেই পৰিৱেশটো দেখাইছোঁ আৰু অকণমান কথাও পাতিম মই অকণমান কথাও পাতিম বাইদেউ ক'ৰ পৰা আহিছে কামাখ্যাৰ পৰা আহিছে প্ৰত্যেকবাৰ আহে বাইদেউ নাই এইবাৰে আহিছোঁ প্ৰতিবাৰে আহিছোঁ এই মন্দিৰটোক লৈ যথেষ্ট বিশ্বাস আছে কিন্তু হয় হয় আছে বিশ্ব মানে আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। গতিকে যথেষ্ট ব্যস্ততাৰ সময় পাপৰি মই ইতিমধ্যে উল্লেখ কৰিছোঁ সকলো লোকে নিজে শাৰী পাতিছে আৰু অকণমান অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। দাদা ক'ৰ পৰা আহিছে নৱাপৰিৰ পৰা আহিছোঁ আপুনি ক'ৰ পৰা আহিছে উলুবাৰী উলুবাৰী পৰা প্ৰত্যেকবাৰ আহে ইয়ালৈ প্ৰত্যেকবাৰ আহোঁ ইয়ালৈ আহি ভাল লাগে মন্দিৰলৈ ভাল লাগে মনটো পবিত্ৰ পবিত্ৰ লাগে। গতিকে মই পাপৰি ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু ইয়াত ঢোলৰ শব্দ মই তাল ঢোলৰ শব্দ ইয়াত খুব সুন্দৰভাৱে তাল ঢোল ইয়াতে বজাই আছে অকণমান সেই পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াত খুব সুন্দৰভাৱে এইসকল লোক ওলাইছে বিভিন্ন প্ৰান্তৰ পৰা আহিছে বিশেষকৈ আপুনি যদি চাই পাপৰি নলবাৰীৰ পৰা এইসকল লোক আহিছে কোৱাৰ ভাগতে নলবাৰীৰ পৰা ওলাই আহিছে আৰু এনেধৰণে হাতত ঢোল লৈ তাল লৈ তেওঁলোকে বাবা বিশ্বকৰ্মা আৰাধনাত ব্যস্ত হৈ পৰিছে। গতিকে এই মুহূৰ্তত মই মন্দিৰৰ যিটো মূল ভিতৰভাগ এই মুহূৰ্তত মই অভিনেত্ৰী চেতনা দাসক দেখিবলৈ পাইছোঁ পাপৰি অকণমান কথা পাতিবলৈ চেষ্টা কৰিম পৱন আছে অকণমান সোমাই আহিলে অকণমান সুবিধা হ'ব বাইদেউক দেখিবলৈ পাইছোঁ আৰু বাইদেউ হয়তো প্ৰত্যেকবাৰে এই মন্দিৰ ভাগলৈ আহে আজি বাইদেউ পুৱাৰ ভাগতে আহিছে আহিছে যে সেৱা কৰিবলৈ পালোঁ খুব মানে অকণো বাধা বিঘিনি নোহোৱাকৈ প্ৰণাম কৰিব পাৰিলোঁ বাবাক সেইটোৱে মই যথেষ্ট কৃতজ্ঞ হৈছোঁ যে দেশবাসী ভাল হওক সকলোৰে এই গাড়ী মটৰ যিবিলাক যান বাহন আছে সেইবিলাক সকলোৰে যাতে অপায় অমংগল আমি নকৰোঁ সেইটো বস্তুটো চাই আহিছে পুৱাৰ ভাগতে ঠিক নহয় আৰু তথাপিও প্ৰসাদখিনি লৈ আহি তেখেতলৈ আগবঢ়াব পাৰিলোঁ সেইটোৱে মোৰ কাৰণে যথেষ্ট
আৰু প্ৰত্যেক বছৰে আয়ু দিছে আপুনি হৰাই দিছো কাৰণ 60 দশকৰে পৰা তেতিয়া ইমান প্ৰচাৰ আৰু প্ৰসাৰ ইমান নাছিলে আমি আহিছিলোঁ তেতিয়া স্কুটাৰখনতে দুয়ো আহোঁ আহি পেলাই সেৱা কৰি পেলাই যাওঁ যি নহওক এনেধৰণে আহি সেৱা কৰিব পাৰিলোঁ আৰু সকলো মানুহে ভক্তপ্ৰাণ ৰাইজে সকলোবিলাক সুখী হৈ থাকক প্ৰত্যেকবিলাক পবিত্ৰ মনৰ গৰাকী হৈ থাকক তাকে মই আশা কৰিছোঁ এইটো প্ৰথমটো বিশ্বকৰ্মা মন্দিৰ বুলি কোৱা হয় যথেষ্ট জনবিশ্বাস হয় 60 দশকৰে প্ৰথমটো বিশ্বকৰ্মা বাবাৰ মন্দিৰ গোটেই অসমত বুলিয়েই মই জানো কিন্তু তেনেকুৱাকৈ মানে বাহিৰত কিমান আছে মই সেইটো নাজানো কিন্তু এইটো জানো যে প্ৰথমটো আমি সেই তাহানিৰ পৰা আহোঁ সেইকাৰণে যে বুঢ়াদেউজনে সদায় আগুৱাই মাতি যায় এয়া চেতনা দাসক আমি দেখালোঁ আৰু বাইদেউ প্ৰত্যেকবাৰে এই মন্দিৰ ভাগলৈ আহে তেওঁলোকে আজি খুব সুন্দৰভাৱে শৰাই আগবঢ়াইছে মন্দিৰ ভাগলৈ আৰু পুৱাৰ ভাগতে বাইদেউ ওলাই আহিছে আৰু ইয়াতে বিভিন্ন প্ৰান্তৰ পৰা কিন্তু লোকসকল আহিছে মই মন্দিৰৰ যিটো মূল বিশ্বকৰ্মা মন্দিৰ সেই বিশ্বকৰ্মা মন্দিৰৰ ভিতৰ ভাগৰ দৃশ্য দেখাইছোঁ আৰু সকলো লোকে নিজৰ হাতত ধূপ দীপ নৈবদ্যৰে নিজৰ পূজা আগবঢ়াইছে বাবা বিশ্বকৰ্মাৰ সন্মুখত সেৱা আগবঢ়াইছে চৰণত সকলোকে চৰণ চুইছে আৰু সকলোৱে নিজৰ মনৰ কামনা পূৰণ হ'বলৈ ইতিমধ্যে সকলো লোকে নিজৰ পূজাৰ যি সামগ্ৰী আগবঢ়াইছে আৰু অকণমান কথা পাতিবলৈ চেষ্টা কৰিব এই মুহূৰ্তত মই পৰিৱেশটো যিহেতু দেখাইছোঁ খুব শৃংখলাবদ্ধভাৱে ইয়াতে শাৰী পাতি সকলো লোকে আছে আৰু অকণমান কথা পাতি মই বাইদেউ ক'ৰ পৰা আহিছে মই বৰা ছাৰ্ভিছৰ পৰা বৰা ছাৰ্ভিছৰ পৰা বাইদেউ আহে নেকি ইয়ালৈ প্ৰত্যেক বছৰে আহোঁ প্ৰত্যেকবাৰে আহে মন্দিৰটোলৈ আহি ভাল লাগে একদম ভাল লাগে ভাল লাগে ভাল লাগে খুব ভাল লাগে কেতিয়া আহিছে ইয়ালৈ এতিয়া মই এঘণ্টামান আহিছোঁ আপুনি খুব সুন্দৰভাৱে শাৰী পাতি আছে শাৰী পাতি আছে এই মুহূৰ্তত মই পৰিৱেশটো দেখাইছোঁ পাপৰি ইতিমধ্যে লোকে লোকাৰণ্য বুলি ক'ব পাৰি ইয়াতে সময় যিমানেই বাগৰিছে ইয়াতে ভিৰ সিমানেই বাঢ়িছে গতিকে সকলো লোকে ওলাই আহিছে সকলো লোক ওলাই আহিছে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ওলাই আহিছে গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা ওলাই আহিছে মালিগাঁৱে হওক কামাখ্যা গেটেই হওক ৰেলৱে কলনী হওক বিভিন্ন প্ৰান্তৰ পৰা এইসকল লোক আহিছে আৰু সকলো লোকে বাবা বিশ্বকৰ্মাৰ সন্মুখত সেৱা জনাইছে ধূপ দীপ নৈবদ্যৰে সকলো লোকে আহিছে আৰু এই মুহূৰ্তত আৰু অকণমান কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে মই ইয়াতে থাকোঁ আপুনি ইয়াতে থাকে অঁ প্ৰত্যেকবাৰে মন্দিৰটোলৈ ভাল লাগে ভাল লাগে যথেষ্ট জনবিশ্বাস আছে মই ইয়াতে আহোঁ প্ৰত্যেক বছৰে পাপৰি ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যিহেতু 60 দশকতে এই মন্দিৰটো নিৰ্মাণ কৰা হৈছিল আৰু এইটো অসমৰ প্ৰথম বিশ্বকৰ্মা মন্দিৰ বুলি বিশ্বাস কৰা হয় গতিকে সকলো লোকে সেই জনবিশ্বাস অনুসৰি আহে এই মুহূৰ্তত মই যিহেতু যিটো শাৰী দেখিছোঁ প্ৰায় মূল পথছোৱা ওপৰৰ পৰাই আমি শাৰী দেখিবলৈ পাইছোঁ গতিকে খুব সুন্দৰভাৱে ইয়াত লোকসকল আছে আৰু খুব শৃংখলাবদ্ধভাৱে আপুনি যদি চাই মন্দিৰৰ বাহিৰ ভাগত পাপৰি খুব সুন্দৰভাৱে ইয়াত চাকি দিয়াৰ ব্যৱস্থা কৰা হৈছে যাতে মন্দিৰৰ মূল ভিতৰ ভাগত যাতে কোনো ভিৰ নহয় তাৰ বাবে বাহিৰ ভাগতে চাকি লগোৱাৰ ব্যৱস্থা কৰা হৈছে ধূপ লগোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু সকলো লোকে ইয়াত পূজাৰ যিসমূহ সামগ্ৰী যিসমূহ উপকৰণ খুব সুন্দৰভাৱে ইয়াতে উপলব্ধ হৈছে ইয়াত সকলো লোকে নিজৰ পূজাৰ সামগ্ৰীখিনি কিনি লৈ খুব সুন্দৰভাৱে মন্দিৰৰ ভিতৰ ভাগলৈ সোমাই গৈছে আৰু অকণমান কথা পাতিবলৈ চেষ্টা কৰিম তাৰ সমান্তৰালভাৱে আপুনি যদি চাই সময় যিমানেই বাগৰিছে কিন্তু এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ মূল পথৰ ওপৰ ভাগত ইতিমধ্যে মানুহে শাৰী পাতিবলৈ আৰম্ভ কৰিছে তাৰ সমান্তৰালভাৱে আৰক্ষী লোকসকল আছে খুব সুন্দৰভাৱে ইয়াৰ যি যান জঁট খুব সুন্দৰভাৱে নিয়ন্ত্ৰণ কৰি আছে গতিকে এই মুহূৰ্তত মই যিহেতু বিশ্বকৰ্মা মন্দিৰৰ বাহিৰ ভাগৰ পৰা এই মুহূৰ্তত পৰিৱেশটো দেখাইছোঁ আৰু এই সময় বাগৰাৰ লগে লগে ইয়াত ভিৰ বাঢ়িছে যথেষ্ট লোক আহিছে যথেষ্ট বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে মই অকণমান কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে আমি শিলপুখুৰীৰ পৰা আহিছোঁ পুখুৰীৰ পৰা আহিছে প্ৰত্যেকবাৰ আহে প্ৰত্যেকবাৰ আহোঁ আমি বিশ্বকৰ্মা পূজাত হয় বিশ্বাস আছে মন্দিৰটোত হয় বহুত বিশ্বাস আছে আৰু নিজৰ যান বাহনখিনি পূজা কৰাৰ পৰিপূৰ্ব মানে আগতে আমি বিশ্বকৰ্মা মন্দিৰত সেৱাটো আগবঢ়াওঁ আৰু চাকি বন্তি জ্বলাওঁ তাৰপিছত এতিয়া নিজৰ যান বাহনখিনি পূজা কৰা যাব আৰু পৰিয়ালৰ সৈতে আহিছোঁ প্ৰতি বছৰ অহা যায় আৰু ইয়াতে দাদা কৰ মানে আমি একেলগে পৰিয়ালে অসমৰ ভিতৰত মানে এইটোৱে বিশ্বকৰ্মা মন্দিৰ সেইখিনি ইয়াত অহা যায় প্ৰত্যেক বছৰে এবাৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰ বিশ্বকৰ্মাৰ মন্দিৰ এইটোৱেই যথেষ্ট জনবিশ্বাস আছে মন্দিৰটোক লৈ হয় হয় যথেষ্ট জনবিশ্বাস আছে সকলোৱে আহে ইয়াত অলপ পিছত আকৌ ভিৰ হ'ব ইয়াত ৰাতিপুৱাৰ কাৰণে অলপ গোটেই দিনযোৰা কাৰ্যসূচী ইয়াত চলে আৰু প্ৰত্যেক বছৰে আমি এবাৰ আহোঁ ইয়াত মন্দিৰত এইটোৱেই এয়াই সন্তুষ্টি আচলতে ইয়াতে বিভিন্ন প্ৰান্তৰ পৰা মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে মই যিটো পৰিয়াল দেখালোঁ তেওঁলোক পৰিয়ালসহ আহিছে আৰু খুব সুন্দৰভাৱে নিজৰ পূজা আগবঢ়াব গতিকে মন্দিৰৰ বাহিৰ ভাগৰ যিটো দৃশ্য মই দৃশ্যটো দেখাইছোঁ ইয়াতে চাকি লগোৱাৰ ব্যৱস্থা কৰা হৈছে তাৰ সমান্তৰালভাৱে
ধূপ লগোৱাৰ ব্যৱস্থা কৰা হৈছে যাতে মন্দিৰৰ মূল ভিতৰ ভাগত কোনো ধৰণৰ যাতে ভিৰ নহয়। ইতিমধ্যে সময় বাগৰাৰ লগে লগে ইয়াত কিন্তু যথেষ্ট লোকৰ সমাগম হৈছে, যথেষ্ট ভিৰ বাঢ়িছে। গতিকে মন্দিৰৰ মই বাহিৰ ভাগত আছোঁ আৰু কিছু লোক আছে, মই অকণমান কথাও পাতিবলৈ চেষ্টা কৰিম যিহেতু যথেষ্ট ব্যস্ততাৰ সময়, এইখিনি যথেষ্ট ব্যস্ততাৰ সময়। কিন্তু তাৰ পাছতো যদি অকণমান সম্ভৱ হয় আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ ক'ৰ পৰা আহিছে? অঁ, মই মালিগাঁৱৰ পৰা আহিছোঁ। মালিগাঁও ওচৰৰ পৰা আহিছে বাইদেউ? আপুনি প্ৰত্যেকবাৰ সদায় আহোঁ, মই সদায় আহোঁ। আজি পৰিয়ালৰ লগত আহিছে? অঁ নহয়, মই অকলে আজি আজি অঁ ৰাতিপুৱা অফিচ আছে ন ল'ৰাৰ, বিশ্বাস আছে মন্দিৰটোত। অঁ অঁ সদায় ৰাতিটো আহি আহোঁ, ৰাতিপুৱা আহিলে এইটো মানে ফাৰ্ষ্ট কাম মোৰ হয়, ফাৰ্ষ্ট কাম হয় এইটো অহাটো আজি। অঁ গতিকে মই পাপৰি যিহেতু অকণমান মই সকলো লোকৰে মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ আৰু এই মুহূৰ্তত মই মন্দিৰৰ বাহিৰ ভাগৰ পৰা এই পৰিৱেশটো দেখাইছোঁ আৰু এই মন্দিৰটোক লৈ যথেষ্ট বিশ্বকৰ্মা মন্দিৰটোক লৈ বিশেষকৈ যথেষ্ট জনবিশ্বাস আছে। 1965 চনতে এই মন্দিৰ নিৰ্মাণ কৰা হৈছিল আৰু অকণমান মস্তিক হয়। আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰ সহযোগিতা আগবঢ়োৱাৰ বাবে। পুৱাৰ পৰা আমাক মস্তিকে দেখুৱাই আছে বিশ্বকৰ্মা মন্দিৰৰ পৰা সেই পৰিৱেশটো। সকলো ওলাই আহিছে আৰু সকলোৱে ধূপ দীপ নৈবদ্য আগবঢ়াইছে বিশ্বকৰ্মা মন্দিৰত। এনেদৰে সকলোৰে সপোন লক্ষ্যসমূহৰ ক্ষেত্ৰত আগুৱাই যাবৰ বাবে যাতে বাবা বিশ্বকৰ্মাই সকলোকে শক্তি প্ৰদান কৰে তাৰ বাবে এনেদৰে পূজা অৰ্চনা অব্যাহত আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।